হেল্ল ফ্ৰেণ্ডছ, সকলোকে যুৱজীঘটীয়া চেনেললৈ স্বাগতম জনাইছোঁ আৰু খুবেই ভাল খবৰ লৈ আহিছোঁ। আছাম পুলিচত ইতিমধ্যে বহুকেইটা পষ্টত তোমালোকৰ নতুনকৈ অনলাইন এপ্লাই চলি আছে। যিসকল কেণ্ডিডেট এতিয়ালৈকে এপ্লাই কৰা নাই, সোনকালে এপ্লাই কৰি লোৱা। তাৰ মাজতে এতিয়া আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ফালৰ পৰা বহুকেইটা নতুনকৈ অনলাইন এপ্লাই কৰিবৰ বাবে এডভাৰ্টাইজমেণ্ট ওলাইছে। এই এডভাৰ্টাইজমেণ্টখনত তোমালোকৰ কি কি আছে, তোমালোকৰ অনলাইন এপ্লাই কেতিয়া পৰা হ'ব, কোন তাৰিখলৈকে হ'ব, সবিশেষ লিখা আছে। SLPRB অফিচিয়েল ৱেবছাইটত তোমালোকে দেখিব পাইছা। আজিৰ তাৰিখত তোমালোকে নতুনকৈ এডভাৰ্টাইজমেণ্ট ওলাইছে। এই এডভাৰ্টাইজমেণ্টখনত কি কি লিখা আছে সবিশেষ চাবলৈ হ'লে গোটেই ভিডিঅ' তোমালোকে চাবা স্কিপ নকৰাকৈ, আৰু লগৰসকলৰ ভিডিঅ' শ্বেয়াৰ কৰি দিবা। আৰু নতুনকৈ অকল কৈছোঁ, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবা, কাষৰ বেল আইকনটো প্ৰেছ কৰি থবা। বন্ধুসকল, এইখনেই হৈছে অফিচিয়েল নটিছ এডভাৰ্টাইজমেণ্ট। ইয়াত তোমালোকৰ দেখিব পাইছা আজিৰ তাৰিখত 21/1/2023 তোমালোকৰ এডভাৰ্টাইজমেণ্টখন আহিছে। ইয়াত তোমালোকৰ ৰিক্ৰুইটমেণ্ট ফৰ 264 পষ্ট ফৰেষ্ট গ্ৰেড 1226টা পষ্ট আছে ফৰেষ্ট গাৰ্ড, 981টা পষ্ট তোমালোকৰ আছে AFPF কনিষ্টেবল, 36টা পষ্ট তোমালোকে দেখিব পাৰা ড্ৰাইভাৰ কনিষ্টেবল, এণ্ড 142টা মানে 142টা তোমালোকে ড্ৰাইভাৰৰ কাৰণে তোমালোকৰ ভেকেঞ্চি আহিছে আণ্ডাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ফালৰ পৰা। এই ভেকেঞ্চিসমূহ তোমালোকৰ অনলাইন এপ্লাই ষ্টাৰ্ট হৈ যাব 23/1/2023 পৰা, আৰু ইয়াৰ অনলাইন এপ্লাই চলি থাকিব 6/2/2023 তোমালোকৰ অনলাইন এপ্লাই চলি থাকিব। ইয়াত তোমালোকে সময় কম পাইছা, বাকী আছাম পুলিচৰ যিসমূহ তোমালোকৰ ভেকেঞ্চি আহিছে তাতকৈ তোমালোকৰ ইয়াত অনলাইন এপ্লাই কৰিবলৈ সময় কম দিয়া হৈছে। আৰু ইয়াত কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ বিচৰা হোৱা নাই, ন এপ্লিকেশ্যন ফিজ, নীল তোমালোকৰ দিয়া হৈছে, ধুনীয়াকৈ তোমালোকে দেখিব পাইছা। আৰু ইয়াত যি এডুকেশ্যন কোৱালিফিকেশ্যনৰ বিষয়ে বা তোমালোকৰ কিমান পোষ্ট আছে সবিশেষ তোমালোকে দিয়া আছে। ফৰেষ্টাৰ গ্ৰেড 1ৰ বাবে যি গ্ৰেড পাই দিয়া হ'ব তাত তোমালোকৰ 6,400 টকা দিয়া হ'ব, আৰু টোটেল 264টা তোমালোকৰ ভেকেঞ্চি দেখিব পাৰা। তাৰ কাৰণে মেলৰ আছে টোটেল 185টা। ইয়াত তোমালোকে কেটেগৰি ৱাইজ তোমালোকে আন ৰিজাৰ্ভ OBC MOBC SC ST PST HR কাৰণে তোমালোকে দেখিব পাইছা, আৰু ফিমেলৰ কাৰণে আছে 79টা, আৰু টোটেল তোমালোকৰ ভেকেঞ্চি পাবা 264টা আছে তোমালোকৰ ফৰেষ্টাৰ গ্ৰেড 1ত। তাৰপিছত তোমালোকে ইয়াত তোমালোকৰ যি কোৱালিফিকেশ্যন বিচৰা হৈছে যিকোনো ষ্ট্ৰীমৰ ফালৰ পৰা তোমালোকে বেচেলৰ ডিগ্ৰী হ'ব লাগিব, অৰ্থাৎ তোমালোকে গ্ৰেজুৱেট হ'ব লাগিব, তাৰপিছত তোমালোকে ইয়াত এপ্লাই কৰিব পাৰিবা। তাৰপিছত যি ফৰেষ্ট গাৰ্ডৰ তোমালোকৰ গ্ৰেড পে আছে ইয়াত তোমালোকৰ পাবা 5,600 টকা তোমালোকৰ গ্ৰেড পে, লগতে 1226টা তোমালোকৰ ফৰেষ্ট গাৰ্ডৰ ভেকেঞ্চি ওলাইছে। তাৰে তোমালোকৰ মেলৰ কাৰণে আছে 859টা তোমালোকৰ, আৰু ফিমেলৰ কাৰণে আছে 367টা তোমালোকৰ ফিমেলৰ কাৰণে আছে, আৰু টোটেল আছে 1226টা তোমালোকৰ কেটেগৰি ৱাইজ তোমালোকে নিজে চাই ল'বা। আৰু ইয়াৰ কোৱালিফিকেশ্যন বিচৰা হৈছে চিম্পল হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে তোমালোকে ইয়াত এপ্লাই কৰিব পাৰিবা। তাৰপিছত তোমালোকৰ AFPF কনিষ্টেবল বিচৰা হৈছে, ইয়াত তোমালোকৰ গ্ৰেড পে 5,600 টকা দিয়া হ'ব, লগতে তোমালোকৰ ভেকেঞ্চি আহিছে ইয়াত তোমালোকৰ 981টা, আৰু ল'ৰাৰ কাৰণে আহিছে 883টা 833টা, আৰু ফিমেলৰ কাৰণে আছে 98টা। টোটেল তোমালোকে 981টা তোমালোকে ভেকেঞ্চি পাই যাবা। আৰু ইয়াত তোমালোকে চিম্পল মেট্ৰিক পাছ হ'লেই তোমালোকে এপ্লাই কৰিব পাৰিবা বুলি ইয়াত কোৱা হৈছে। তাৰপিছত আছে ড্ৰাইভাৰ কনিষ্টেবল উইথ গ্ৰেড পে আছে তোমালোকৰ 5,600 টকা, ইয়াত তোমালোকৰ গ্ৰেড পে দিব, আৰু ভেকেঞ্চি আছে প্ৰায় 34টা ভেকেঞ্চি। মেলৰ কাৰণে আছে 33টা আৰু ফিমেলৰ কাৰণে আছে 3টা। টোটেল তোমালোকৰ 36টা ভেকেঞ্চি পাবা তোমালোকৰ ড্ৰাইভাৰৰ ক্ষেত্ৰত। আৰু ইয়াৰ কোৱালিফিকেশ্যন চিম্পল তোমালোকৰ মেট্ৰিক পাছ বিচৰা হৈছে, আৰু লগতে তোমালোকৰ LMP নহ'লে MMP নহ'লে SMP তোমালোকৰ লাইচেঞ্চ থাকিব লাগিব। তাৰপিছত আকৌ ড্ৰাইভাৰ পষ্ট ওলাইছে যি কনিষ্টেবল আছিলে ইয়াৰ আগৰটো, আৰু এইটো হৈছে ড্ৰাইভাৰৰ। ইয়াততো তোমালোকৰ 99টা আছে টোটেল তোমালোকৰ মেলৰ কাৰণে, আৰু 43টা আছে তোমালোকৰ ফিমেলৰ কাৰণে। টোটেল 142টা তোমালোকৰ ভেকেঞ্চি দেখিব পাবা। ইয়াত তোমালোকৰ চিম্পল মেট্ৰিক পাছ হোৱাৰ লগতে তোমালোকৰ লাইচেঞ্চ থাকিব লাগিব LMP নহ'লে MMP নহ'লে SMB তোমালোকৰ থাকিব লাগিব। ইয়াত তোমালোকৰ বয়সৰ সীমাৰ কথা লিখা আছে, যিসকল ল'ৰা ছোৱালীয়ে তোমালোকৰ ফৰেষ্টাৰ গ্ৰেড 1 আৰু ড্ৰাইভাৰৰ কাৰণে এপ্লাই কৰিম বুলি ভাবিছে তেখেতসকলে 18-40 বছৰৰ ভিতৰত হ'ব লাগিব। আৰু যিসকলে AFPF কনিষ্টেবল এণ্ড ড্ৰাইভাৰ কনিষ্টেবল হ'ব বিচাৰিছা তেখেতৰ বয়স তোমালোকৰ 18-25 বছৰৰ ভিতৰত হ'ব লাগিব। তাৰপিছত তোমালোকে আপাৰ ৰেজিষ্ট্ৰেশ্যন তোমালোকে 5 বছৰ পাই যাবা তোমালোকৰ যিসকলে SC ST আৰু ST HR হয়। তাৰপিছত যিসকলে আছে 3 বছৰ পাবা OBC MOBC তোমালোকে পাই যাবা। আৰু যি ফিজিকেল ষ্টেণ্ডাৰ্ডৰ টেষ্টৰ কথা আছে মই নেক্সট ভিডিঅ'ত ধুনীয়াকৈ বুজাই আছোঁ। তো ইমানতে এইটো ভিডিঅ' শেষ কৰিছোঁ, মই নেক্সট ভিডিঅ'ত তোমালোকৰ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টৰ বিষয়ে বুজাই আছোঁ। তোমালোকে চেনেলটো জাষ্ট ছাবস্ক্ৰাইব কৰি থোৱা, বেল আইকনটো প্ৰেছ কৰি থোৱা, আৰু লগৰসকলক ভিডিঅ' শ্বেয়াৰ কৰি দিয়া। আজিলৈ আহিছোঁ, ধন্যবাদ।